খেৱালি তুমি জতে আছা খুনকালে ঘৰলৈ ঘূৰি আহা এই কাটৰ আহ্বান দুৰ্ভগীয়া স্বামীৰ ঘটনাৰ স্থান মৰিয়নীৰ নগাজংকাৰ শান্তিপুৰ গাঁৱৰ তুমি জতে আছা না মুঠতে গুচি আহা ঘৰলৈ তুমি জতে আছা না মুঠতে গুচি আহা ঘৰলৈ নিজৰ পত্নীৰ প্ৰতি এই কাটৰ আহ্বান ৰাহুল দুৱৰাৰ তুমি জতে আছা না মুঠতে গুচি আহা ঘৰলৈ তুমি জতে আছা না মুঠতে গুচি আহা ঘৰলৈ কৰ্মসূত্ৰে বেংগালুৰুত থাকিছিল ৰাহুল দুৱৰা নিজৰ পৰিয়ালৰ বাবে নিজৰ পত্নী কন্যা সন্তানৰ বাবে বেংগালুৰুত কাম কৰিছিল ৰাহুল দুৱৰাই বিগত 22 ছেপ্টেম্বৰত গাঁৱৰ কাষৰে অংগনবাদী কেন্দ্ৰলৈ গৈছিল ৰাহুলৰ পত্নী খেৱালি দুৱৰা লগত লৈ গৈছিল কণমানী কন্যা সন্তানটিক তাৰ পিছৰ পৰা খেৱালি গ'ল যি গ'লেই এতিয়ালৈকে কিন্তু খেৱালি ঘূৰি অহা নাই বেংগালুৰুত থাকোঁতেই পত্নীৰ সন্ধানহীন হোৱাৰ খবৰ লাভ কৰে ৰাহুল দুৱৰাই সপলে আহিল নিজৰ ঘৰখনলৈ সংবাদ মাধ্যমৰ আগত ৰাহুল দুৱৰাই কান্দি কান্দি ক'লে তুমি যতে আছা না মুঠতে গুচি আহা ঘৰলৈ তুমি যতে আছা না মুঠতে গুচি আহা ঘৰলৈ ইফালে গাঁৱৰ ৰাইজৰ অভিযোগ এজাহাৰ দিয়াৰ পিছতো আৰক্ষীয়ে গুৰুত্ব দিয়া নাই একো সুমুহূৰ্তই পোৱা নাই পুলিচৰ সময়েই নাই বোলে মৰিয়নী আৰক্ষীৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ শান্তিপুৰ গাঁওবাসীৰ এতিয়া প্ৰশ্ন হয় প্ৰকৃততে খেৱালি গ'ল ক'ত খেৱালিৰ লগত আছে এটি কণমানী কন্যা সন্তান সকলোৰে দাবী আৰক্ষীয়ে তদন্ত কৰক বিচাৰি উলিয়াওক খেৱালি দুৱৰাক বিগত 22 ছেপ্টেম্বৰৰ পৰা সন্ধানহীন হৈ আছে খেৱালি দুৱৰা 22 তাৰিখৰ দিনা আপোনাৰ অংগনবাদী কেন্দ্ৰলৈ গৈছোঁ বুলি কিবা কিবি দিব বুলি গৈছিলে তাই আৰু গৈ ঘূৰি অহা নাই খেৱালি নিজেই গুচি গৈছে নে খেৱালিক কোনোবাই অপহৰণ কৰিছে সেয়া আৰক্ষীৰ তদন্তত পোহৰলৈ আহিব খেৱালি তুমি য'তে আছা সোনকালে ঘৰলৈ ঘূৰি আহা এই কাটৰ আহ্বান দুৰ্ভগীয়া স্বামীৰ ঘটনাৰ স্থান মৰিয়নীৰ নগাজংকাৰ শান্তিপুৰ গাঁৱৰ তুমি য'তে আছা না মুঠতে গুচি আহা ঘৰলৈ তুমি য'তে আছা না মুঠতে গুচি আহা ঘৰলৈ নিজৰ পত্নীৰ প্ৰতি এই কাটৰ আহ্বান ৰাহুল দুৱৰাৰ তুমি য'তে আছা না মুঠতে গুচি আহা ঘৰলৈ তুমি য'তে আছা না মুঠতে গুচি আহা ঘৰলৈ কৰ্মসূত্ৰে বেংগালুৰুত থাকিছিল ৰাহুল দুৱৰা নিজৰ পৰিয়ালৰ বাবে নিজৰ পত্নী কন্যা সন্তানৰ বাবে বেংগালুৰুত কাম কৰিছিল ৰাহুল দুৱৰাই বিগত 22 ছেপ্টেম্বৰত গাঁৱৰ কাষৰে অংগনবাদী কেন্দ্ৰলৈ গৈছিল ৰাহুলৰ পত্নী খেৱালি দুৱৰা লগত লৈ গৈছিল কণমানী কন্যা সন্তানটিক তাৰ পিছৰ পৰা খেৱালি গ'ল যি গ'লেই এতিয়ালৈকে কিন্তু খেৱালি ঘূৰি অহা নাই বেংগালুৰুত থাকোঁতেই পত্নীৰ সন্ধানহীন হোৱাৰ খবৰ লাভ কৰে ৰাহুল দুৱৰাই সপলে আহিল নিজৰ ঘৰখনলৈ সংবাদ মাধ্যমৰ আগত ৰাহুল দুৱৰাই কান্দি কান্দি ক'লে তুমি য'তে আছা না মুঠতে গুচি আহা ঘৰলৈ তুমি য'তে আছা না মুঠতে গুচি আহা ঘৰলৈ ইফালে গাঁৱৰ ৰাইজৰ অভিযোগ এজাহাৰ দিয়াৰ পিছতো আৰক্ষীয়ে গুৰুত্ব দিয়া নাই একো সুমুহূৰ্তই পোৱা নাই পুলিচৰ সময়েই নাই বোলে মৰিয়নী আৰক্ষীৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ শান্তিপুৰ গাঁওবাসীৰ এতিয়া প্ৰশ্ন হয় প্ৰকৃততে খেৱালি গ'ল ক'ত খেৱালিৰ লগত আছে এটি কণমানী কন্যা সন্তান সকলোৰে দাবী আৰক্ষীয়ে তদন্ত কৰক বিচাৰি উলিয়াওক খেৱালি দুৱৰাক বিগত 22 ছেপ্টেম্বৰৰ পৰা সন্ধানহীন হৈ আছে খেৱালি দুৱৰা 22 তাৰিখৰ দিনা আপোনাৰ অংগনবাদী কেন্দ্ৰলৈ গৈছোঁ বুলি কিবা কিবি দিব বুলি গৈছিলে তাই আৰু গৈ ঘূৰি অহা নাই খেৱালি নিজেই গুচি গৈছে নে খেৱালিক কোনোবাই অপহৰণ কৰিছে সেয়া আৰক্ষীৰ তদন্তত পোহৰলৈ আহিব।